নমস্কাৰ বন্ধুসকল, মই ডিম্পুৱে ক্ৰিকেট গুৰু অসমৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ক্ৰিকেটক এটা ভদ্ৰলোকৰ খেল হিচাপে জনা যায়, কিন্তু বিভিন্ন সময়ত বিভিন্ন ক্ৰিকেটাৰে নিজৰ অভদ্ৰ ব্যৱহাৰৰ জৰিয়তে, সেয়া খেলপথাৰৰ ভিতৰতে হওক বা নিজৰ ব্যক্তিগত জীৱনতেই হওক, এনেকুৱা কিছুমান কাৰ্য কৰি দিয়ে যিসমূহে ক্ৰিকেট খেলটোক বদনামিত কৰে, নিজৰ ক্ৰিকেট টীমটোকো লগতে বদনামিত কৰে। আজি আমি তেনেকুৱা কিছুমান কুকৰ্মৰ বিষয়ে আলোচনা কৰিম এই ভিডিঅ'টোত। থাম্বনেইলখন চাই হয়তো আপোনালোকে বুজিছে যে আজি আমি কাৰ কথা আলোচনা কৰিম। হয়, আজি আমি আলোচনা কৰিম বাংলাদেশী ক্ৰিকেটৰ নাৰী কেলেংকাৰীৰ বিষয়ে। ক্ৰিকেটত বিভিন্ন ক্ৰিকেটাৰে কুকৰ্ম কৰে, কিন্তু এই বাংলাদেশী ক্ৰিকেট টীমটো তাত এক নম্বৰ বুলি ক'ব লাগিব, খেলপথাৰৰ ভিতৰতো আৰু নিজৰ ব্যক্তিগত জীৱনতো। প্ৰথমতে যদি নাৰী কেলেংকাৰীৰ কথা ক'বলৈ যাওঁ, প্ৰথমতে আমি নাম ল'ব লাগিব ৰুবেল হুছেইন নামৰ বাংলাদেশী বলাৰজনৰ নাম। এই বাংলাদেশী বলাৰজনক হয়তো আপোনালোক সকলোৱে চিনি পায় আৰু তেওঁ বহুতো ৱৰ্ল্ড কাপতো বাংলাদেশৰ কাৰণে খেলিছে। কিন্তু কেতিয়াবা আপুনি জানিছিলনে যে এই বাংলাদেশী ক্ৰিকেটাৰজন ধৰ্ষণ কাৰ্যৰ লগত জড়িত? হয়, আপোনালোকে ঠিকেই শুনি আছে, ৰুবেল হুছেইন নামৰ এই বাংলাদেশী ক্ৰিকেটাৰগৰাকীৰ ওপৰত এগৰাকী বাংলাদেশী অভিনেত্ৰীয়ে ধৰ্ষণৰ আৰোপ লগাইছিল। হয়, ধৰ্ষণৰ আৰোপ লগাইছিল, আৰু যাৰ ফলস্বৰূপে ৰুবেল হুছেইনক বহুদিনৰ বাবে বাংলাদেশী ক্ৰিকেট টীমৰ পৰা উলিয়াই ৰখা হৈছিল, নিলম্বিত কৰি ৰখা হৈছিল অনিৰ্দিষ্ট কাললৈকে। কিন্তু এই বাংলাদেশী অভিনেত্ৰীগৰাকীয়ে ৰুবেল হুছেইনৰ ওপৰত এই কেছটো এদিন উঠাই দিলে, যাৰ ফলস্বৰূপে তেওঁ পুনৰ দলত খেলিবলৈ সুযোগ পালে। বিভিন্ন চাগে ইয়াত পইচা পাতি কথা আহি গ'ল, সেইটো কাৰণেহে সেই কেছটো উঠাই ল'লে, নবা কোনেও এনেকুৱা এটা কেছ কেতিয়াও উঠাই নলয়। গতিকে ৰুবেল হুছেইন এজন বলাৎকাৰী, এজন ধৰ্ষণকাৰী ব্যক্তি আছিল আৰু তেওঁ সমগ্ৰ বাংলাদেশী ক্ৰিকেটক লজ্জানত কৰি ৰাখিছিল। দুই নম্বৰতে আমি নাম ল'ব লাগিব নাছিৰ হুছেইন, এজন ভাল অলৰাউণ্ডাৰ ক্ৰিকেটাৰ নাছিৰ হুছেইন বাংলাদেশৰ। তেওঁ ভাল বিধ্বংসী বেটিং কৰাৰ লগতে বলিঙো কৰিব পাৰিছিল। কিন্তু এইজন ক্ৰিকেটাৰো নাৰী কেলেংকাৰীৰ লগত জড়িত, আপোনালোকে জানেনে? এইগৰাকী ক্ৰিকেটাৰে 12গৰাকী যুৱতীৰ লগত সম্পৰ্ক ৰখাৰ কথা পোহৰলৈ আহিছিল আৰু লগতে এগৰাকী বাংলাদেশী যুৱতীৰ লগত হোৱা বিভিন্ন ফোনৰ জৰিয়তে বাৰ্তালাপ, ফোনত হোৱা কল ৰেকৰ্ডিং সমগ্ৰ বাংলাদেশত ভাইৰেল হৈ পৰিছিল। এটা দুটা নহয়, বহুকেইটা অশ্লীল কল ৰেকৰ্ডিং সমগ্ৰ বাংলাদেশত ভাইৰেল হৈ পৰিছিল নাছিৰ হুছেইনৰ। আৰু লগতে আটাইতকৈ গুৰুত্বপূৰ্ণ কথা যে এগৰাকী বাংলাদেশী যুৱতীৰ লগত এটা অশ্লীল ভিডিঅ' কল কৰি তেওঁ ভাইৰেল হৈ পৰিছিল সমগ্ৰ বাংলাদেশত, যাৰ পাছৰ সময়ছোৱাৰে পৰা তেওঁক টীমৰ পৰা নিলম্বন কৰি ৰখা হৈছিল আৰু এইগৰাকী বাংলাদেশী ক্ৰিকেটাৰ ওপৰত টীম হোটেললৈ ছোৱালীৰ লগত লৈ যোৱাৰো আৰোপ লাগিছিল, যাৰ বাবে এইগৰাকী ক্ৰিকেটাৰক সম্পূৰ্ণৰূপে বাংলাদেশী আন্তঃৰাষ্ট্ৰীয় টীমৰ পৰা আঁতৰাই দিয়া হয়। এইবাবে এজন ভাল অলৰাউণ্ডাৰ হৈও তেওঁ বৰ্তমানলৈকে টীমত খেলা নাই, বা আগতে খেলিছিল যদিও এতিয়া খেলিবলৈ পোৱা নাই। নাছিৰ হুছেইন এজন নিঃসন্দেহে গুড লুকিং প্লেয়াৰ আৰু তেওঁৰ নিজৰ যিটো চেহেৰা, নিজৰ যিটো ৰূপ, সেইটো ব্যৱহাৰ কৰি তেওঁ ছোৱালীৰ লগত অপকৰ্ম কৰি আছে, নিজৰ চেহেৰাৰ বেয়া ব্যৱহাৰ কৰি আছে। এনেকুৱা মানুহৰ ক্ৰিকেটত কোনো স্থান নাই, উলিয়াই ৰাখিছে, সেইটো বহুত ভাল কাম কৰিছে মই ভাবোঁ। তিনি নম্বৰতে ক'ব লাগিব ছাব্বিৰ ৰহমান নামৰ ক্ৰিকেটাৰগৰাকীৰ কথা। ছাব্বিৰ ৰহমান, এইজনক হয়তো আপোনালোক সকলোৱে ভালদৰে চিনি পায়, ভালদৰে জানে, কিন্তু এইগৰাকী ক্ৰিকেটাৰে কি জঘন্য কাম কৰি থৈছে আপোনালোকে জানেনে? বাংলাদেশত এছিয়া কাপৰ এখন ক্ৰিকেট মেটচ অনুষ্ঠিত হৈ আছিল পাকিস্তান আৰু বাংলাদেশৰ মাজত, আৰু এই খেলখন চাবলৈ পাকিস্তানী ক্ৰিকেটাৰ শোয়েব মালিকৰ পত্নী, আমাৰ ভাৰতৰ টেনিছ তাৰকা ছানিয়া মিৰ্জাও গৈছিল। আৰু এই ছাব্বিৰ ৰহমান বোলা ক্ৰিকেটাৰজনে কি কৰিলে জানেনে? এই ছাব্বিৰ ৰহমান বোলা ক্ৰিকেটাৰজনে
সানিয়া মির্জাক জোকাই দিলে, সানিয়া মির্জার প্রতি অভদ্র ভাষা প্রয়োগ করলে, বেয়া ভাষা ব্যবহার করলে, সানিয়া মির্জাক বেয়া ইঙ্গিত দিলে। আর ইয়ার ফলস্বরূপে কি হল জানে নে, ইয়ার ফলস্বরূপে সানিয়া মির্জা আর তেখেতর প্রতি শোয়েব মালিকে এই কথাটো বাংলাদেশী ক্রিকেট বোর্ডক অভিযোগ করে দিয়ে, অভিযোগ দাখিল করে দিয়ে, যার ফলস্বরূপে বাংলাদেশী ক্রিকেট বোর্ডে সাব্বির রহমান নামৰ এই ক্রিকেটারজনক ফার্স্ট ক্লাস ক্রিকেট আর জাতীয় দলৰ পৰা ছমাহৰ বাবে নিলম্বিত করে রাখি দিয়ে। গতি এনেকুৱা এটা অসভ্য কাম কৰিছিল সাব্বির রহমানে। বাংলাদেশী ক্রিকেটৰ নারী কেলেঙ্কারির একেবাৰে শেষৰ কেসটোর কথা আজি আমি আলোচনা করিম, চারি নম্বৰ কথাটো আমি আলোচনা করিম। চারি নম্বৰতে আমি নাম লব লাগিব শাহাদত হুসেন নামৰ বাংলাদেশী পেস বলার এজনৰ নাম। এই শাহাদত হুসেন নামৰ বাংলাদেশী ক্রিকেটারজনে নিজৰ ঘৰত কাম কৰা যুবতীগৰাকীৰ ওপৰত যৌন আতিশায্য চলাইছিল আৰু নিজৰ পত্নীৰ লগত মিলি এই যুবতীগৰাকীৰ ওপৰত অত্যাচাৰ চলাইছিল। যেতিয়া এই কথাটো পোহৰলৈ আহে, বাংলাদেশৰ পুলিচে তেওঁক গ্ৰেপ্তাৰ কৰে আৰু ইয়াৰ সমান্তৰালভাৱে বাংলাদেশী ক্রিকেটৰ পৰা তেওঁক খেদোৱা হ'ল, বাংলাদেশী টীমৰ পৰা তেওঁক উলিয়াই দিয়া হ'ল। গতিকে দেখিলে যে কিমানগৰাকী বাংলাদেশী ক্রিকেটাৰ নারী কেলেঙ্কারির জড়িত হয়ে আছে। আর আপনাদের এই সকলের বিষয়ে কি ভাবে কমেন্টত জানাবলৈ নাপাহৰিব। যদিহে আপনাদের ভিডিওটো ভাল পালে, নজনা কথা এটা কলো বুলি ভাবিলে, তেন্তে ভিডিওটো এটা লাইক দিব, অসমীয়া ক্রিকেট বলিয়া রাইজলৈ শেয়ার করব, আর মূর চ্যানেললৈ নতুনকৈ আহিছে যদি সাবস্ক্রাইব করে দিব। তেতিয়ালৈকে মই ডিম্পুয়ে বিদায় মাগিছো, ধন্যবাদ।